অনুষ্ঠানত উপস্থিত শ্ৰদ্ধাৰ নগেন শইকীয়া ছাৰ, শ্ৰদ্ধাৰ প্ৰভাত বৰা ছাৰ, আনন্দ বৰমুদৈ ছাৰ, কৰবী ডেকা হাজৰিকা বাইদেউ, এই অনুষ্ঠানৰ উদ্যোক্তা প্ৰকল্পৰঞ্জন ভাগৱতী আৰু সমস্ত গোটৰ সকলো সদস্যবৃন্দ, আজি অনুষ্ঠানত ভাগ ল'বলৈ অহা সকলো কবি আৰু উপস্থিত অতিথিবৃন্দ, ইতিমধ্যে বৰমুদৈ ছাৰে আৰু প্ৰকল্পই এই গোটেই অভিযোজনাৰ লগত জড়িত কথাবোৰ আৰু তাৰ লগত জড়িত উদ্দেশ্য এই বিষয়ে তেওঁলোকৰ বক্তব্য ৰাখিছে। আৰু কবিতা আৰু সমাজ এই ক্ষেত্ৰত আমাৰ যি সঁহাৰি, বিশেষকৈ আজিৰ আজিৰ সময়ত আমাৰ যেনেকুৱা সঁহাৰি হ'ব লাগে বা কেনেকুৱা সঁহাৰি আমি পাইছোঁ বা পোৱা নাই, সেই বিষয়ে তেওঁলোকে তেওঁলোকৰ কথাখিনি সুন্দৰকৈ কৈছে। মই ভাবোঁ যে আমাৰ এই সময়ত চাৰিটা শব্দৰ মাজেৰে কথাখিনি আমি চাব পাৰোঁ। এই চাৰিটা শব্দ ইতিমধ্যে বৰমুদৈ ছাৰে কোৱাৰ দৰে এতিয়াৰ শব্দ নহয়, কিন্তু এই চাৰিটা শব্দ মই ভাবোঁ যে তাৰ প্ৰাসংগিকতাটো এতিয়া আৰু বেছিকৈ উপলব্ধি কৰিব পাৰি। এটা শব্দ হৈছে সাম্প্ৰতিক, যে আমি সাম্প্ৰতিক কালৰ যি স্থিতি, এতিয়াৰ যি মানসিকতা পঢ়ুৱৈ আৰু কবি উভয়েৰে, সেই সেই কথাখিনি আমি সদায় আমাৰ সন্মুখত ৰাখিব লাগিব। যদিও এইবুলি কোৱা হয় যে এটা ফ্লিটিং প্ৰেজেণ্ট, যে প্ৰেজেণ্ট বা বৰ্তমান বুলি আচলতে কোনো বস্তু নাই, ই অতি সোনকালে অতীত হৈ যায়গৈ, কিন্তু এই সাম্প্ৰতিক কালৰ যি আমাৰ স্থিতি বা এই স্থিতিৰ প্ৰতি আমাৰ সঁহাৰি, সেই কথাখিনি আমি আগত ৰাখিব লাগিব। দ্বিতীয়টো হৈছে কবিতা কবিতা হ'ব লাগিব বুলি আমাৰ যিটো ধাৰণা, সেই ধাৰণাটো আমি এই সাম্প্ৰতিক কালৰ সৃষ্টিৰ ক্ষেত্ৰত আমি কিদৰে আমি মিলাব পাৰোঁ বা কিদৰে চাব পাৰোঁ, এই কথাখিনিও প্ৰাসংগিক হৈ পৰে। গতিকে এটা হৈছে ঐক্ষিক ধ্যান ধাৰণা, যে আমি আচলতে কি পৰম্পৰা আমি আগুৱাই লৈ গৈছোঁ, আৰু টি এছ এলিয়টে এটা সময়ত এই কথাটো কৈছিল যে পৰম্পৰা কোনো স্থিৰ অৱস্থিতি নহয়, যে পৰম্পৰা সদায় পৰিৱৰ্তনশীল, সি পৰিৱৰ্তন হৈ থাকে। আৰু এই পৰ্বান্তৰ যি পৰ্বৰ অন্তৰত যি ধৰণৰ আমি এটা স্থিতিত উপনীত হওঁ, ইয়াৰ পিছত আকৌ আমি বেলেগ এটা স্থিতিত উপনীত হ'ম, এই প্ৰক্ৰিয়াটোৰ প্ৰতি আমাৰ সজাগতা, তাৰ কাৰণে ঐতিহাসিক দৃষ্টিৰ প্ৰাসংগিকতাটো আমি চাব পাৰোঁ। গতিকে ইতিহাস দৃষ্টি, ইতিহাসৰ প্ৰতি সচেতনতা, সাম্প্ৰতিক কালৰ প্ৰতি আমাৰ দায়বদ্ধতা, আৰু তৃতীয়টো শব্দ হৈছে আধুনিক, যাক আমি মডাৰ্ণ চেঞ্চিবিলিটি বুলি কওঁ। এই মডাৰ্ণ বুলি যেতিয়া আমি কওঁ, তাৰমানে এক ধৰণৰ মুক্ত দৃষ্টিৰ কথা ইয়াত আহি পৰে, যে আধুনিক মন, মডাৰ্ণ মাইণ্ড, এইটো মুকলি দৃষ্টি, যে দি অ'পেন মাইণ্ড। এই মুকলি দৃষ্টি থাকিলে আমি আমাৰ মাজত থকা আসোঁৱাহবোৰ, আমি কৰিব পৰা কথাবোৰৰ সম্ভাৱনীয়তাবোৰ, আৰু আমি কিদৰে নিজকে চাইছোঁ, কি স্থিতিত আছোঁ, তাৰ প্ৰতি আত্মসমালোচনাৰ যিটো ভাৱ, সেই ভাৱটো আমি আচলতে গঢ় দিয়াত এই আধুনিক মানসিকতাই আমাক সহায় কৰিব পাৰে। আৰু চতুৰ্থ শব্দ হৈছে যে কবিতা তাৰ স্বকীয় স্বভাৱ, যে কবিতাটো গদ্য নহয়, ইতিমধ্যে এই কথা কোৱা হৈছে, কবিতা ইতিহাস নহয়, কবিতা ভূগোল নহয়, কবিতা কবিতা, এই সকলোবোৰ সমল কিন্তু কবিতাত থাকিব পাৰে, কিন্তু কবিতাৰ যি কাব্যিক তাৰ স্বৰূপ, সেই স্বৰূপৰ প্ৰতি আমাৰ সকলোৰে আস্থা আৰু আমাৰ সকলোৰে দায়বদ্ধতা, এইখিনি কথা থাকিব লাগিব। এতিয়া সাম্প্ৰতিক কথাটো মই এইকাৰণে ক'ব খুজিছো যে যোৱা দুটা দশকত, একবিংশ শতিকাৰ যি আমি এতিয়া তৃতীয় দশকত সোমাইছো, এই একবিংশ শতিকাত সমাজখন বহু বেলেগ বেলেগ দিশত পৰিৱৰ্তিত হৈছে, পৰিৱৰ্তন আহিছে। যেনেকে এতিয়া ডিজিটেল পৰিৱেশ আহি পৰিছে, এই পৰিৱেশত আমি কথাবোৰ কেনেকে মানুহৰ মাজলৈ লৈ যাম, সম্প্ৰসাৰণৰ প্ৰশ্নটো ইয়াতে নাই, কাৰণ সকলোৰে কাৰণে সকলো বস্তু সহজে পোৱা যায়, সকলো বস্তু আমি
দেখিবলৈ পাওঁ মানুহৰ হাততে আছে, কিন্তু তাৰ প্ৰাসংগিকতাটো আমি কিদৰে মানুহৰ মাজলৈ নিব পাৰোঁ। আৰু এই বিষয়বস্তু, কবিতাৰ বিষয়বস্তু বৰমুদৈ ছাৰে কৈছে, আমি জীৱনক লৈ কবিতা, জীৱন আৰু বাস্তৱ এই দুটাই কবিতাৰ আচলতে সাহিত্যৰ মূল শব্দ, জীৱন আৰু বাস্তৱ। বিভিন্ন ধৰণে আমি আমি হয়তো এক বিকল্প বাস্তৱৰ কথা ভাবিব পাৰোঁ, কিন্তু এই বাস্তৱৰ প্ৰতিয়ে আমাৰ সঁহাৰি। গতিকে সেই প্ৰক্ৰিয়াটোত আমি সাম্প্ৰতিক যুগত আমাৰ পঢ়ুৱৈ মানসিকতা কিদৰে গঢ় লৈছে, আৰু সেই মানসিকতাৰ প্ৰতি আমাৰ যি দায়বদ্ধতা, কেতিয়াবা হয়তো আমি আমাৰ যিখন সমাজ আছে সেই সমাজখন আমাৰ যি আইডিয়েল সমাজ তাৰ লগত মিল থকা নেদেখি নেদেখা নেদেখিব পাৰোঁ। গতিকে আমি এই দুইটাৰ মাজত কিদৰে আমি সাঁকো বান্ধিম, কিদৰে আমি তাক সংলাপযুক্ত কৰিম, সেই কথাখিনি আচলতে আমি আগত ৰাখিব লাগে। আৰু বৰমুদৈ ছাৰে এটা কথা খুব সুন্দৰ কৈছে যে আমাৰ ইয়াত এতিয়া এক ধৰণে কবিতাৰ জয় জয় মই মই কবিতা বহুত আছে, কিন্তু সেই কবিতাবোৰ কিমান দিনলৈ থাকিব বা কিমান দিনলৈ ৰৈ যাব সেই কথাটো আমি আজি ক'ব নোৱাৰোঁ। কাৰণ এই সাম্প্ৰতিক কালৰ যি স্থিতি, এই এই সাম্প্ৰতিক আৰু 2 দশকৰ পিছত ই সাম্প্ৰতিক হৈ নাথাকিব, অতি সাম্প্ৰতিক বেলেগ এটা স্থিতি আহিব। তেতিয়া এই এই 2000 চনত লিখা কবিতাটোৰ প্ৰাসংগিকতা কিমান থাকিব? আচলতে কবিতাৰ প্ৰাসংগিকতা 2 ধৰণৰ হয়, এটা হৈছে টপিকেল, এটা সেই সময়ত প্ৰাসংগিক, আৰু এটা সেই সময় অতিক্ৰমী, সি বেলেগ ধৰণৰ এটা প্ৰাসংগিকতা, যি এটা ভেলু লেডেন বুলি কয়, তাৰ যি জীৱনবোধৰ যি চৰ্তসমূহ সি কঢ়িয়াই, সেই কঢ়িয়াই লৈ যেনেকে আগুৱাই আগুৱাই লৈ যায়। গতিকে আমি শ্বেক্সপিয়াৰ কবিতা বা ডান্টেৰ কবিতা বা কালিদাসৰ নাটক বা তাতে যি কাব্যিকতা আমি আজিও প্ৰাসংগিক বুলি ভাবোঁ। কিয়? কাৰণ তাতে কিছুমান এনেকুৱা কথা আছে যিবোৰ আজিৰ সমাজ পৰিৱৰ্তন হলেও কথাবোৰৰ মূল্য, তাৰ তাৎপৰ্য আমি আজিও অনুভৱ কৰোঁ। এই কথাবোৰ যদি আমি আগত ৰাখি আমাৰ কবিতা সৃষ্টিৰ ক্ষেত্ৰত, কবিতা মানুহৰ মাজত নিয়াৰ ক্ষেত্ৰত, আৰু বিশেষকৈ এই এই গোটেই যি ধৰণৰ তেওঁলোকৰ উদ্যোগ লৈছে আৰু এই বিভিন্ন ধৰণে উদ্যোগ লৈছে, এতিয়া কবিতা পাঠ অনুষ্ঠান কৰিছে তেওঁলোকে ইউটিউবৰ চেনেলৰ মাজেদি কৰিছে, এইটো সাম্প্ৰতিকতাৰ প্ৰতি এক সঁহাৰি। এতিয়া ডিজিটেল যুগ, সেনেকৈ আমি মানুহৰ মাজলৈ নিব লাগিব, মানুহক আকৰ্ষিত কৰিব লাগিব। আৰু ইয়াত মই মই দেখিছোঁ ইয়াত যিসকল শ্ৰোতা আছে, এতিয়া কেৱল কবিতাৰ পঢ়ুৱৈ নহয়, কবিতাৰ শ্ৰোতাও আমি দেখিবলৈ পাওঁ। গতিকে এই শ্ৰোতাসকলে তাৰ প্ৰতি, এই কবিতাৰ প্ৰতি তেওঁলোকৰ আকৰ্ষণ যে বাঢ়িছে, সেই কথাটো আচলতে আমি দেখিবলৈ পাইছোঁ। গতিকে এইটো খুব এক সুন্দৰ উদ্যোগ, আৰু বহুত কৰিবলগীয়া আছে, কিন্তু মই ভাবোঁ যে এই ধৰণৰ এটা এক বলিষ্ঠ পদক্ষেপ বুলি ক'ব লাগিব। এক হিচাপে এনেকেও ক'ব পাৰি যে এইটো এগেইনষ্ট দ্য গ্ৰেইন, মানে আচলতে সাম্প্ৰতিক কালত ই এক মানে সোঁতৰ বিপৰীতে এক ধৰণৰ এক প্ৰচেষ্টা, কিন্তু মই ভাবোঁ যে এই প্ৰচেষ্টাই কিন্তু আমাৰ কাৰণে, আমাৰ পৰৱৰ্তী কালৰ কাৰণে এক এক খুব ডাঙৰ পদক্ষেপ হিচাপে চিহ্নিত হ'ব। গতিকে এই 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 সংকলনটো সম্পাদনা কৰি মই ইয়াতে বিভিন্ন ধৰণৰ কবিতা, কবিসকলৰ তেওঁলোকৰ দৃষ্টিভংগী, কাব্যিক দৃষ্টিভংগী, এই তাৰ লগত মই পৰিচিত হোৱাৰ সুযোগ পাইছোঁ। গতিকে মই নিজকে ইয়াৰ লগত জড়িত মোক যে জড়িত কৰিছে তাৰ কাৰণে মই এই গোটেই গোটক, তেওঁলোকক মই নিজৰ ধন্যবাদ দিছোঁ। আৰু আজিৰ এই অনুষ্ঠানত এই এই কিতাপখন মুকলি হ'ব, গতিকে মই নিজকে ধন্য মানিছোঁ, আৰু এই গোটেই প্ৰক্ৰিয়াটোৰ কাৰণে মোৰ অভিনন্দন জনাইছোঁ। খুব ধন্যবাদ।